ইফালে পুনৰ খুলি দিয়া হৈছে খান্দং বান্ধৰ পানী নিপকৈ খুলি দিলে বান্ধৰ সারিখন কৈকেট ক্রমাত বৃদ্ধি পাইছে কপিলি নৈৰ জলপৃষ্ঠ নামনি ৰাজ্যক সাৱধান হৈ থাকিবলৈ নিপক কৰ্তৃপক্ষই ইতিমধ্যে আহ্বান জনাইছে পুনৰ কামপুৰ যমুনামুখ আদি অঞ্চল এতিয়া বুৰ যোৱাৰ আশংকা কৰা হৈছে আমি দেখুৱাছো সারিখন কৈকেট খুলি দিয়াৰ পিছত পানী কিদৰে বাগৰিব ধৰিছে পুনৰ খুলি দিয়া হৈছে খান্দং বান্ধৰ পানী আৰু পানী এনেদৰে খুলি দিয়াৰ পিছত গেট খুলি দিয়াৰ পিছত এতিয়া বিভিন্ন প্ৰান্ত নকৈ প্লাবিত হবলৈ আৰম্ভ কৰিছে বৃদ্ধি পাইছে কপিলি নৈৰ জলপৃষ্ঠ আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত নামনিৰ ৰাইজক এতিয়া সাৱধান হৈ থাকিবলৈ আহ্বান জনাইছে নিপক কৰ্তৃপক্ষই